কবি প্ৰাঞ্জল প্ৰতিম হাজৰিকা, আবৃত্তিকাৰ ৰাজকমল কলিতা। কবিতাৰ শিৰোনাম তোমাৰ আগমনত। অনুভৱবোৰ শুই আছিল প্ৰতাৰণাৰ অতল গহ্বৰত। সপোনবোৰেও বাগৰ সলাই খুমুটি মাৰিছিল। তুমি আহিছিলা হঠাতে, ক'ব নোৱাৰাকৈ কঁপি উঠিছিল হৃদয়ৰ তাঁৰবোৰ প্ৰেমৰ মধুৰ সুৰো তুলি। তুমিতো কাৰোবাৰ আপোন, সেউজী পাতৰ সপোন আঁকি জোৰাই আছা তেওঁৰ হৃদয়খন মৰমেৰে। তথাপিও কিয় জানো মই আঁকিব খোজো তোমাৰ হৃদয়ত ৰামধেনু মৰমৰ। তোমাৰ সান্নিধ্যত পাৰ কৰিব খোজো প্ৰতিটো প্ৰহৰ। সকলো বান্ধন ছিঙি তোমাৰ ওঠত উদ্ধ হৈ পুৱতি নিশাৰ জোনটিৰ আলোকত কটাব খোজো মৰমৰ পলবোৰ